গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি আগষ্ট মাহৰ 16 তাৰিখ শুক্ৰবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আহক আমি আৰম্ভ কৰোঁ। তাৰ লগে লগে আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা আমি জানি লওঁ। আজি 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দৰ আগষ্ট মাহৰ 16 তাৰিখ শুক্ৰবাৰ, 30 শাওন। তেতিয়াহ'লে আজিৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰাৰ আগতে কিছু গুৰুত্বপূৰ্ণ কথা আমি জানি ল'ব লাগিব। অম্বিকাচৰণ চৌধুৰীৰ জন্মদিন হয় আৰু তিথি কৃষ্ণা প্ৰতিপদ তিথি, নক্ষত্ৰ ধনিষ্ঠা নক্ষত্ৰ, জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:57 আৰু সূৰ্য অস্ত যাব 6:00 বজাত। তেতিয়াহ'লে আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আমি পোনপ্ৰথমেই মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামত বিশেষ সাফল্যতা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী আদি ক্ৰয় কৰিব পাৰে। স্বামীৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। কৰ্মত পদোন্নতিৰ আশা কৰিব পাৰি আৰু বিদ্যাত বাধা দেখিবলৈ পোৱা যায়। ভ্ৰমণ ৰদ কৰিব পাৰে আৰু উপাৰ্জন বৃদ্ধিৰ যোগ দেখিবলৈ পোৱা যায়। প্ৰেমত বন্ধুৰ কথামতে চলিলে বিপদত আজি আপোনালোকে পৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত পদোন্নতিৰ যোগ দেখিবলৈ পোৱা যায় আৰু ৰাজহুৱা কামত বিশেষ দায়িত্ব বাঢ়িব। লগতে সামাজিক ক্ষেত্ৰতো ব্যস্ততা বাঢ়িব আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপুচি আপোনালোকৰ ভাল দেখিবলৈ পোৱা যায়। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যোগ দেখিবলৈ পোৱা যায় আৰু কোনো গুৰুত্বপূৰ্ণ কামত আজি আপোনালোকে আগভাগ ল'লে সাফল্যতা পোৱা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূলভাৱে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পূৰ্ৱৱৰ্তী পৰিকল্পনা আজি আপোনালোকৰ সিদ্ধি হ'ব। পাৰিবাৰিক ক্ষেত্ৰত দায় দায়িত্ব যথেষ্ট বাঢ়িব। ইয়াৰ পিছতেই পেটৰ অশান্তিত আজি ভুগিবলগীয়া আপোনালোক হ'ব পাৰে, সেইকাৰণে খোৱা বোৱা কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব। প্ৰেমত ভাল দেখিবলৈ পোৱা যায় আৰু বন্ধুত্বৰ আজি 2 ঝামেলা হ'ব পাৰে। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যোগ দেখিবলৈ পোৱা যায় আৰু বিবাহৰ কাৰণে আগভাগ আজি ল'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সামান্য চিন্তা হ'ব পাৰে আৰু নিবনুৱাসকলৰ কাৰণে সামান্য কষ্ট কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সামাজিক কামত আজি আপোনালোকৰ সফলতা দেখিবলৈ পোৱা যায়। বিদ্যাত বাধা আছে, চাকৰিয়ালসকলৰ আজিৰ পদোন্নতিৰ আশা কৰিব পাৰে। অংশীদাৰী ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ বিশেষ গুৰুত্বপূৰ্ণ আৰু দাম্পত্য জীৱনত ইমান ভাল নহ'ব পাৰে। গুৰুজনাৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব পাৰিলে ভাল। লগতে আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ আজিৰ বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰিব। ৰাজনৈতিক ক্ষেত্ৰতো দিনটো ইমান আপোনালোকৰ বেয়া দেখিবলৈ পোৱা নাযায় আৰু ঘৰুৱাহী জীৱনত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ বিশেষ অংগত আজি বিষ হ'ব পাৰে আৰু সামাজিক ক্ষেত্ৰত 2 ঝামেলাত ভুগিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছতেই সংগীত বা কলাৰ লগত জড়িত লোকসকলৰ আজিৰ প্ৰতিভা বিকাশ হোৱাৰ যোগ দেখিবলৈ পোৱা যায়। ইয়াৰ লগে লগে পত্নীৰ ভাগ্য আজি আপোনাৰ স্বামীৰ ওপৰত নিৰ্ভয় কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ অনুকূলভাৱে পাৰ হ'ব। আগৰ কাৰোবাৰ পৰা পাবলগীয়া ধন আজি আপোনালোকে আদায় কৰিব পাৰিব অতি সোনকালেই। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুৰ লগত থাকোঁতে আজি সংখ্যা বাঢ়িব আৰু ঘৰত বা ঘৰুৱা জীৱনত কিছু চিন্তা বহা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বন্ধুসকল কম, সন্তানক লৈ আজি আপোনালোকে চিন্তিত হৈ থাকিব। লগতে মনত দৃঢ়তা ৰাখিলে যিকোনো কাম কৰি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰতো দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব
আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ আৰ্থিকভাৱে উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি নিবনুৱা সমস্যাই কিছু অস্থিৰতা ধাৰণ কৰিব পাৰে আৰু আপোনাৰ উন্নতি আজি হোৱাটো নিশ্চিত ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়। আৰু যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে সেই ব্যৱসায়ত চকু ৰাখিবলৈ চেষ্টা কৰক। ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে আৰু ঠিকা কৰা লোকসকলে আজি সাৱধানতা অৱলম্বন কৰাটো বেছি ভাল। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বাস্থ্যৰ মধ্যমীয়া দেখিবলৈ পোৱা যায় আৰু আজি বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ দেখিবলৈ পোৱা যায়। প্ৰেম বিবাহ আজি আপোনালোকৰ হ'ব পাৰে আৰু ঘৰত ভাই ভনীৰ লগত দুই এটা মত বিৰোধো আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নতি হ'ব আৰু আজি সামান্য আপোনালোকৰ গা বিষ বেদনাই দেখা দিব পাৰে। নিবনুৱা সমস্যাৰ আজি অন্ত পৰিব কিছু পৰিমাণে আৰু ইয়াৰ পিছতেই বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূলভাৱে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আপোনাৰ গাত থকা মহৎ গুণ এটা আজি প্ৰকাশ পাব পাৰে আৰু ইয়াৰ লগে লগে আপোনাৰ বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেম প্ৰীতিত অস্থিৰতা দেখিবলৈ পোৱা যায় আৰু কৰ্মত উৎসাহ বাঢ়িব। ভাই ভনীৰ লগত আজিৰ দিনটোৰ আনন্দময় দেখিবলৈ পোৱা যায়। ইয়াৰ লগে লগে সমাজৰ পৰা সহায় সহযোগিতা আজি আপোনালোকে কামনা কৰিব পাৰে। ধৰ্মীয় ক্ষেত্ৰতো আজি আপোনালোকৰ সহায় সহযোগিতা থাকিব। ইয়াৰ লগে লগে আৰ্থিকভাৱেও আজি আপোনালোকৰ উন্নতি দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মনোযোগ দিয়া বেছি ভাল আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ আন দিনাতকৈ উন্নতি দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তি হ'ব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ লাভৱান হ'ব। ইয়াৰ পিছতেই আৰ্থিকভাৱে উন্নতিৰো যুগ দেখিবলৈ পোৱা যায়। কিন্তু ঘৰুৱা পৰিৱেশত পাৰিলে আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো সামান্য চিন্তা হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূলভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰতো আজি আপোনালোকৰ লাভ জড়িত হৈ থকা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰ প্ৰায় ভালেই দেখিবলৈ পোৱা যায়। পাৰিবাৰিক দিশত ইমান দুখ নহ'ব। সৰু সুৰা কথাতে আজি ঘৰত কণ্ডল সৃষ্টি হ'ব পাৰে। ইয়াৰ লগে লগে স্বাস্থ্যজনীয় সমস্যাটো আজি আপোনালোকে ভুগিব পাৰে। হঠাৎ ধনৰ আগমন আজি আপোনালোকৰ হ'ব পাৰে। ইয়াৰ লগে লগে বন্ধুৰ সুপৰামৰ্শই আজি আপোনাক দিনটো আগবাঢ়ি যোৱাত সহায় কৰিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সামান্য চিন্তা হ'ব পাৰে। নিবনুৱা সমস্যাৰো কিছু পৰিমাণে আজি আপোনালোকক আতংকিত কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুৰ সুপৰামৰ্শই আজি আপোনাৰ দিনটোৰ আনন্দময় কৰি তুলিব। ধৰ্মীয় কামত আজি আপোনালোকৰ অস্থিৰতা দেখিবলৈ পোৱা যায় আৰু ইয়াৰ লগে লগে সন্তানক লৈ আজি আপোনালোকে সামান্য জামেলাত বা চিন্তাত ভুগিবলগীয়া হ'ব পাৰে আৰু আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকৰ সামান্য কষ্ট হ'ব পাৰে। মনটো সামান্য আশাবাদী দেখিবলৈ পোৱা যায় আৰু উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ আজি বিদ্যাৰ্থীসকলে চেষ্টা কৰক। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায় আৰু আজি বন্ধুসকল ভ্ৰমণ আজি আপোনালোকে কৰিব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।